ধন্যবাদ। আজি একচুয়ালি এই শিশু উদ্যানখন মিত্রহৰি উদ্যান বুলি নাম ৰাখিছোঁ। মোৰ মা দেউতাৰ স্মৃতিত এই উদ্যানখন নিৰ্মাণ কৰি উলিয়াব ওলাইছোঁ আমি। চ' লাইক মোৰ মা দেউতাই আমাক এৰি থৈ যোৱা আজি 17 বছৰ হ'ল 2003 চনত। তেওঁলোকৰ অসুখ কষ্টত আমাক 4টা ল'ৰা ছোৱালী ডাঙৰ কৰিছিল। তাতে আমি দুজন, মই আৰু মোৰ ভাইটি ডক্টৰ আৰু দাদা ডিগবৈ হাইস্কুলৰ হেডমাষ্টৰ, বাইদেউ ভালকৈ ঘৰ কৰি আছে। চ' মা দেউতাই আমাক বহুত কষ্ট কৰি ডাঙৰ দীঘল কৰিলে, পঢ়া শুনা কৰালে, কিন্তু দুজনৰ দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ 2003 চনত মৃত্যু হ'ল। ত' তেতিয়া নিজে মই পঢ়িয়ে আছিলোঁ ইনফেক্ট তেতিয়া, আৰু মনত ভাবি আছিলোঁ কিবা এটা কৰিম কিবা এটা কৰিম। কিন্তু হঠাতে মনত পৰিলে পুবেৰেণ প্ৰাথমিক বিদ্যালয়ৰ লগত মোৰ আৰু এটা সম্বন্ধ। মই এনেই ইটাভাটাৰ, কিন্তু এইখন স্কুলত মই প্ৰথম শ্ৰেণীটো এইখন স্কুলত পঢ়োঁ। ত' মা দেউতাৰ স্মৃতিটো এইখন স্কুলতেই যাতে খোদিত কৰিব পাৰোঁ সেই মনত ভাৱটো যেতিয়া আহিলে, ত' সবৰ লগত কথা পাতি এই উদ্যানখন নিৰ্মাণ কৰিবলৈ ভাবিলোঁ। আৰু আজি এই গোটেই সম্পূৰ্ণ হৈ আজি ইয়াৰ উদ্ঘাটন কৰিব ওলাইছোঁ আৰু মনত বহুত ফূৰ্তি।